নমস্কাৰ, মই অপৰাজিতা বৰুৱা। আবৃত্তিৰ কবিতা মণিচুনেৰে মাটি চাকি। কবি অংকুৰণ আৰ্ভ। মণিচুনেৰে মাটি চাকি। সন্ধিয়াৰ সেমেকা বতাহত মাটি চাকিৰ শলিতা পোৰা গোন্ধ এটা বিয়পাই। আজি কাতি বিহু। চাচোন চা আই, বৈ পৰা কুঁৱলীৰ কিনো সন্মুখনি মায়া। কঙালী ঋতুত অলপ পৰিবইচোন আকালৰ বিষাদ ঘন ছায়া। তথাপি আজি বিহুদিনা বেজাৰ মনে নাথাকিবি আই। নৈৰ নিজানত ফুলা কহুৱাৰ দৰে কোমল তোৰ মমতাই গোটেই ঘৰখনকে আমাৰ ৰাখিছে পোহৰাই। দুখৰ দিনতো তয়েতো ৰাখিছ আমাক জীপটিতে জীয়াই। আই, চোতালৰ ভেটিটোতে তুলসী পুলি এটি ৰুই তোৰ লখিমী হাতখনেৰে ৰঙা মাটিৰে লিপি দিবি। শেষ আহিনৰ পথাৰৰ বিস্তৃত সেউজীয়াৰ ওপৰেৰে বিয়পি পৰা ধুমায়িত কুঁৱলীৰ মায়াৰে মোহনীয় মণিচুনী বেলিকা উৰুলি এজোলোকাৰ সৈতে জ্বলাই দিবি গছি গছি মাটিৰ চাকি। শিখাত উজ্বলি উঠিব এনেহেন মহঙা দিনটো। জীৱন জোনাকী আই, তোৰ চেনেহ পৰশতে গোটেই সন্ধিয়াটো গোন্ধাই পৰিব। আমোলমোল শেৱালি শেৱালি দূৰ দূৰণিলৈকে গাঁৱৰ ঘৰে ঘৰে জিলিকি উঠিব আশাৰ তৰালি। আই, দেখিছোঁ আৰু বুজিছোঁ দুখ আৰু কষ্টৰ ভাৰ বৈ বৈ দেউতা আৰু তই দিনে দিনে কেনেকৈ কোঙা হৈ পৰিছ। ময়েতো তহঁতৰ সাধনাৰ সন্তান। চাকৰি নাই কিনো হ'ল, গাঁৱৰ ল'ৰা দুহাতৰ শ্ৰমেৰে ফুলাম সপোন সুবৰ্ণ সুৱাগমণি ধান। মাথো আই, তই বিহুদিনা বেজাৰ মনে নাথাকিবি। নিয়ৰ নিৰ্মল মনেৰে জ্বলাবি গছি গছি চাকি। শেৱালি সুবাসিত হৃদয় তেল বাকি বাকি। আৰু এদিন দেখিবি দিঠকত জাকি মাৰি উৰিব স্বপ্নৰ চাকিমুখৰ চিকুণ জোনাকী। ধন্যবাদ।